রহস্যর আবর্তত গুৱাহাটীর বশিষ্ঠর ভূমিকেন্দ্রিক সংঘাত, মহানগরীর কোটিটকীয়া ভূমিত কার চকু, সমগ্র ঘটনার আড়ত তৃতীয় কোন প্রভাবশালী ব্যক্তি? কেবল সাত কথা নহয়, 42 বিঘা ভূমির প্রসঙ্গ জড়িত সমগ্র ঘটনা। দি ক্রস কারেন্টর এক্সক্লুসিভ রিপোর্ট। এফালে মাটির দালালের প্রতি কঠোর সরকার, আনফালে মহানগরীর মাটিক কেন্দ্র করে ভেরুনিয়া গুন্ডার তাণ্ডব। ঘটনা মহানগরীর বশিষ্ঠ চারিআলির কোঠারি মার্কেটর। সম্পূর্ণ হিন্দি সিনেমার দরে কাহিনী। রাষ্ট্রীয় ঘাইপথর কাখত এয়া কোঠারি মার্কেট। 42 বিঘাতকৈও অধিক মাটি আছে এই প্লটত। 1992 চনেরে পৰা সন্মুখৰ হাত কথা দহলেচা ভূমিক কেন্দ্ৰ কৰি বিবাদ আছিল হোমেশ্বৰ টিমুং আৰু ৰাজেন্দ্ৰ কোঠাৰী। কিন্তু এই হাত কথা দহলেচা ভূমিৰ পিছফালে আছে 42 বিঘা ভূমি, বজাৰ মূল্য প্ৰায় 500 কোটি টকাতকৈও অধিক। অবশেষত দীর্ঘদিনে বিবাদৰ অন্তত 22 ডিচেম্বৰত প্ৰশাসনে হোমেশ্বৰ টিমুঙলৈ হস্তান্তৰ কৰে এই হাত কথা দহলেচা ভূমি। এক প্ৰকাৰ আইনী যুঁজত জয়ী হয় টিমুং, আৰু অৱশেষত সোমবাৰে নিশা হোমেশ্বৰ টিমুঙৰ হৈ এছাম ভেৰুনীয়া গুণ্ডা বাহিনীয়ে এই ভূমিত প্ৰৱেশ কৰি চলাই তাণ্ডৱ। দীৰ্ঘদিনে সেই স্থানত ভাড়া থকা ব্যৱসায়িক প্ৰতিষ্ঠানকো কোনো আগজাননী নিদিয়াকৈ গুণ্ডা বাহিনীয়ে লণ্ডভণ্ড কৰে দোকান পোহাৰ। अगर ये लोग हम लोग को ऐसा करे कि भाई तुम लोग बैठा रहो और हम लोग अगर जो भाड़ा हम लोग भाड़ा हम इन लोग को देने लग जाएगा। हम लोग को तो मालूम नहीं था ना, हम लोग खुद धोखा में रह गए। अगर हमको वो पुराना मालिक धोखा दिया है या क्या हुआ है नहीं हुआ है, हम लोग भी धोखा खाया। हम लोग को पता ही नहीं है क्या है नहीं है। हम लोग को अचानक से हम लोग के साथ ऐसा हुआ, हम लोग तो इन लोग को हाथ जोड़ के बोल रहे हैं कि देखो अगर आप लोग अगर हम लोग को डायरेक्ट चेंज में हम लोग आपको भाड़ा देने लगे। कोठारी को 40 साल से हमारा 83 से एग्रीमेंट 3000 रुपया महीना है। कहाँ गया क्या मालूम, अब आता नहीं है। तो अब आता नहीं है, आता नहीं है। इसीलिए तो हम लोग खाने वाला, हम लोग को तो अभी मालूम चला है कि उन लोग का जमीन बाड़ी है। ৰ'ব, কাহিনী ইমানতেই সমাপ্ত হোৱা নাই। আমাৰ অসম কাকতত প্ৰকাশিত বাতৰি অনুসৰি সোমবাৰে নিশা তাণ্ডৱ চলোৱাসকলৰ ভিতৰত আছে কিছুসংখ্যক চালভাও। তদুপৰি ৰাজদ্বীপ আৰু ৰাণা তালুকদাৰ নামৰ দুজন ব্যক্তিৰ বিৰুদ্ধেও সোমবাৰে নিশা তাণ্ডৱ চলোৱাৰ অভিযোগ উত্থাপন হৈছে। দলে বলে এইসকল লোকে প্ৰৱেশ কৰি টিঙৰ বেৰাও বান্ধি দিছে এই হাত কথা দহলেচা মাটিত। এতিয়া আহিছো মূল প্ৰসংগলৈ। দেখাত এই হাত কথা দহলেচা ভূমিৰ বিবাদ যদিও ইয়াৰ আঁৰত আছে অন্য ৰহস্য। হোমেশ্বৰ টিমুঙৰ হাত কথা ভূমিৰ পাছফালে আছে কোঠাৰীৰ 42 বিঘা ভূমি। টিমুঙে হাত কথা দহলেচা ভূমি লাভ কৰাৰ লগে লগে ৰাস্তা নোহোৱা হৈ পৰে কোঠাৰীৰ বৃহৎ পথৰ। ফলত এতিয়া কোঠাৰী বাটপথ নোহোৱা এই 42 বিঘা মাটিক লৈ পৰিব বিপাঙত। কোঠাৰীৰ হাতত নিৰ্দিষ্ট কোনো শক্তিক এই মাটিখিনি বিক্ৰী কৰাৰ বাকীৰে হয়তো অন্য উপায়ো নাথাকিব। ইফালে কোঠাৰীয়ে বিঘাই বিঘাই মাটি কেনেদৰে ক্ৰয় কৰিছিল সেয়াও এক ৰহস্য। ৰাজেন্দ্ৰ কোঠাৰীৰ 42 বিঘা ভূমিৰ ভিতৰত কোঠাৰী চেৰিটেবল ট্ৰাষ্টৰ নামত আছে 22 বিঘা ভূমি, পত্ৰানং 103 আৰু ডাকনং 87 আৰু 99 আছে 22 বিঘা ভূমি, পত্ৰানং 726, ডাকনং 88 আৰু পত্ৰানং 727 আৰু ডাকনং 91 আছে 20 বিঘা ভূমি। উল্লেখযোগ্য যে বুধবাৰে এক সংবাদমেলযোগে হোমেশ্বৰ টিমুঙে হাত কথা দহলেচা মাটি কোঠাৰীৰ দখলৰ পৰা লাভ কৰাৰ বাবে মুখ্যমন্ত্ৰী আৰু প্ৰশাসনক ধন্যবাদ জনায়। টিমুঙে কয় প্ৰশাসনৰ সহায় অবিহনে তেওঁ এই মাটি কেতিয়াও লাভ নকৰিলেহেঁতেন। তপা চৌধুৰী নামৰ ব্যক্তি এজনে ৰাজেশ কুমাৰ ৰায়ৰ নামত জালিয়াতি কৰি কোঠাৰীৰ নামত কিনা দেখাইছিল, আৰু সেয়েহে আজি এই আপোনালোকৰ মিডিয়াৰ যোগেদি যি সম্প্ৰচাৰ হ'ব আপোনালোকে সকলোৱে ধন্যবাদ জনাইছোঁ। আৰু লগতেই আমাৰ অসমৰ মুখ্যমন্ত্ৰী শ্ৰী হিমন্ত বিশ্ব শৰ্মা দেৱকো ধন্যবাদ জনাইছোঁ, আৰু লগতে জিলা উপায়ুক্ত আৰু লগতেই আমাৰ যি গুৱাহাটী পুলিচ প্ৰশাসন আছে তেওঁলোকে মোক যথেষ্ট সহায় কৰিছে। আমি ইয়াতেই ভূমিপুত্ৰ হয় আমাৰ এই এনেকুৱা ভূমাফিয়া লোকসকলে ইমান যে মানুহক লাভজনক বিলাসনা কৰিছে এইটো খুব দুখৰ বিষয়। এতিয়া আমি ইয়াৰে ভূমিপুত্ৰ হয় খিলুন দিয়া হয়, যদি আমাক বনিয়াই আমাৰ নিচিনা মানুহক
সাধারণ মানুষ যাতে ভবিষ্যতলকে এনেকে ঠগাব নয় এই সরকারকে মানে নমস্কার করছি সরকারের বিশেষ ব্যবস্থা লোক সোমেশ্বর টিমুঙর এই সংবাদমেলর পাছত কেইবাটাও প্রশ্নই সৃষ্টি করে রহস্য সোমেশ্বর টিমুঙর হয়ে সোমবারের নিশা কোন গেছিল কুঠারি মার্কেটত শতাধিক ভেরুনিয়া গুন্দা কোরপর গুটাইছিল টিমুঙে দীর্ঘদিনের বিবাদ এটার তৎক্ষণাৎ কিদরে সমাধান করে দিলে প্রশাসনে এতিয়া বাটপথ নোহা 42 বিঘা মাটি কি করব কুঠারিয়ে নে 42 বিঘা মাটিয়ে হয়েছে সমগ্র ঘটনার মূল কেন্দ্রবিন্দু প্রশ্ন উত্থাপন হয়েছে কোন প্রভাবশালী শক্তির লুলুপ দৃষ্টি পড়েছে নাকি এই 42 বিঘা মাটিত যার বাবে রচনা করা হয়েছে নাকি এক চিত্রনাট্যর ব্যুরো রিপোর্ট দি ক্রস কারেন্ট